নমস্কার, আপুনি চাই আছে মিডডে 18। মই জয়ন্ত মাধৱ গোস্বামী। প্ৰথমে জনাওঁ এটা ব্ৰেকিং নিউজ। মহানগৰীত নকল সোণৰ নাও জব্দ কৰা হৈছে। কটাবাৰীত গৰচুক আৰক্ষীয়ে চলাইছিল এক অভিযান। নকল সোণৰ নাও সহ গ্ৰেপ্তাৰ কৰা হৈছে দুই সৰবৰাকাৰীক। ধৃত নাও পইচাৰ মইনুল হক আৰু নজৰুল ইছলাম দুজন লোকক 3 লাখ টকাত বিক্ৰী কৰিবলৈ আনিছিল সোণখিনি। জিতেন্দ্ৰ কুমাৰ বিজলী ৰায়ক বিক্ৰী কৰিবলৈ আনিছিল নকল সোণ। আমি পুনৰ জনাইছো, মহানগৰীত নকল সোণৰ নাও জব্দ কৰা হৈছে। কটাবাৰীত গৰচুক আৰক্ষী অভিযান চলাইছিল। নকল সোণৰ নাও সহ গ্ৰেপ্তাৰ কৰা হৈছে দুই সৰবৰাকাৰীক। ধৃত দুই সৰবৰাকাৰী নাও বৈচাৰ মইনুল হক আৰু নজৰুল ইছলাম দুজন লোকক 3 লাখ টকাত বন্দোবস্তি কৰিছিল নকল সোণৰ নাও বিক্ৰী কৰিবলৈ। সেই অনুসৰি গুৱাহাটীলৈ আহিছিল জিতেন্দ্ৰ কুমাৰ আৰু বিজলী ৰায়ৰ ওচৰত বিক্ৰী কৰিবলৈ আনিছিল নকল সোণৰ নাওখন। লাহোৱালৰ ধৰ্ষণকাণ্ডৰে জড়িত দুগৰাকী মহিলা এলিজা বেগম আৰু ফৰিদা বেগমক গ্ৰেপ্তাৰ কৰা হৈছে। দুই মহিলাক গ্ৰেপ্তাৰ লাহোৱাল আৰক্ষীৰ পূৰ্বেই গ্ৰেপ্তাৰ হৈছিল 3 অভিযুক্ত। ডিব্ৰুগড়ৰ লাহোৱালৰ বকুল চাহ বাগিচাৰ আঠাবাৰীত সংঘটিত হৈছিল কিশোৰীক দলবদ্ধ ধৰ্ষণৰ ঘটনা। 3 নৰপিশাচে মিলি বাগিচাৰ মাজত দুদিন ধৰি ধৰ্ষণ কৰিছিল এগৰাকী কিশোৰীক। দলবদ্ধ ধৰ্ষণৰ পিছতে বাগিচাতে পেলাই থৈ গৈছিল কিশোৰীগৰাকীক। এই ঘটনা সন্দৰ্ভত মূল অভিযুক্ত ভাইজান আলীক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। লগতে আটক কৰে আন দুই নৰপিশাচক। পাহবি কাণ্ডত ভাইজানৰ জড়িত থকাৰ তথ্য ইতিমধ্যে আৰক্ষীয়ে লাভ কৰে। ইপিনে আৰক্ষী অভিযুক্ত ঘটনাস্থলীলৈ লৈ গৈ তদন্ত কৰাৰ লগতে ৰেকৰ্ড কৰে ক্ৰাইম চিন। তদন্তৰ সময়ত ঘটনাস্থলীত উপস্থিত আছিল আৰক্ষী অধীক্ষক আৰু অতিৰিক্ত আৰক্ষী অধীক্ষক। আৰু এইখিনি মুহূৰ্তৰ ঘটনাই নতুন মোৰ লাভ কৰিছে। এই সমগ্ৰ ঘটনাৰ আঁৰত দুগৰাকী মহিলাৰ হাত থকা বুলি জানিব পৰা হৈছে। ইতিমধ্যে দুয়োগৰাকী অভিযুক্ত মহিলাক গ্ৰেপ্তাৰ কৰা হৈছে। এলিজা বেগম, ফৰিদা বেগম এই দুয়োগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰি বৰ্তমান জেৰা চলাই আছে লাহোৱাল আৰক্ষীয়ে। এতিয়ালৈকে দুজনক ধৰা হৈছে আৰু একজনৰ নাম FIR উল্লেখ কৰা হৈছে। তেওঁৰ কিন্তু ভিক্টিম কৈছে যে ইনভলভমেণ্ট নাছিলে। তো আমি চাই আছোঁ, যদি ইনভলভমেণ্ট আমি পাওঁ তেওঁক ফৰৱাৰ্ড কৰা যাব, নহ'লে দুজনক ফৰৱাৰ্ড কৰা যাব। আচলতে প্ৰকৃত ঘটনাটো কি হৈছিলে? তেওঁৰ কোৱা মতে তেওঁক লৈ গৈছিলে আৰু বেচিকেলি যি বাগান আছে বাগানত ৰেপ কৰিলে। তো পক্সো আৰু 376 IPC দুটা ধৰা কৈছে যি হাত বান্ধিছিলে। 14 বছৰীয়া ছোৱালীক ইয়াত ৰেপ কৰি বান্ধি থৈছে দুদিন ধৰি। আৰু ৰেপিষ্ট নিজে যিজন ধৰ্ষণকাৰী তেওঁ আকৌ ইয়াৰ পৰা ওলাই যাওঁতে উদ্ধাৰ মানে মাকে তাত পাই পেলাই ধৰিছে। এইটোতো সাংঘাতিক কথা। মানে এনেকুৱা ধৰণৰ ঘটনা যদি ঘটিবলৈ হয় তেনেহ'লে মানুহ কেনেকৈ জীয়াই থাকিব? আমিতো আচৰিত হৈছোঁ। আৰু এতিয়া কি ক'ম, মানে এইটো কথা ভাষাৰে একো ক'বলৈ আমাৰ একো উপায়ে নাই। আচলতে পৰহিৰ পৰা তাইক বান্ধি থৈছে এই ঠাণ্ডাত, ইমান ঠাণ্ডাত হাত ভৰি বন্ধা অৱস্থাত, আৰু এইটো আজি ওলাই গৈছে ইয়াৰ পৰা। তাৰমানে সিহঁতি গৈ ঘৰত থাকিছে আকৌ আহি ৰেপ কৰিছে। ইয়াকতো এনেকুৱা মানুহকতো ডাইৰেক্ট ফাঁচি দিব লাগে, তাতকৈ বেলেগ একো কথা নাই। ফাঁচিৰ বাদে বেলেগ একো কথা নাই। এইটোতো একদম জনসমাগম নোহোৱা জেগা নহয়, চবফালে বাগানৰ মাজ হয় কিন্তু চবফালেতো গাঁও আছে। ইয়াত আনি মদ যোগান ধৰি ধৰি খাই খাই গেং ৰেপ কৰিছে 14 বছৰীয়া ছোৱালী এজনী। এইটোতকৈ আৰু ডাঙৰ কথা কি হ'ব পাৰে? আমাৰ কাৰণে আৰু ডাঙৰ কথা কি হ'ব পাৰে? এনেকুৱা 14 বছৰীয়া ছোৱালী এজনীক আনি পেলাই ইয়াত এই বাগানৰ মাজত গোটেই নিশা দিনটো নোখোৱা নোবোৱাকৈ পেলাই ৰাখি সিহঁতে ৰেপ কৰি থকাৰ ইয়াতকৈ আৰু ডাঙৰ ঘৃণনীয় তাৰমানে আজিলৈকে আমি ডিব্ৰুগড়ত আমি পোৱা নাই। গতিকে এইটো মোৰ মতে এইটো সুপৰিকল্পিত, নহ'লে এনেকুৱা এখন বাগানত এই ইয়াত মানুহৰ চিঞৰ এটা মাৰিলেও শুনি নাপায়। ইয়ালৈ যে ছোৱালীজনী কঢ়িয়াই আনিবলৈ পাৰিছে এইটো সিহঁতৰ পৰিকল্পনাৰ অবিহনে সিহঁতে একো কৰিব নোৱাৰে। আৰু মোৰ মতে ই অকলশৰীয়া নহয়, ইয়াৰ লগত আৰু আছে। শুনিবলৈ পোৱা মতে ইয়াত মদৰ যোগান ধৰা হৈছে, গতিকে এই গোটেই গেংটোক আৰক্ষী প্ৰশাসনে উৎখাত কৰিব লাগে। ইভিনিং মানে সন্ধিয়া ছোৱালীজনী দোকানলৈ আহিছিল। দোকানলৈ আহোঁতে ছোৱালীজনী অকলশেকে এটা কবৰস্থান এটা পাহৰি আহোঁতে ছোৱালীজনী অকলশেকে পৰাই এৰি লৈ গ'ল। তাতে বকুল বাগানৰ এটা আঠাবাৰীত ডিভিজন বুলি আছে, ডিভিজনৰ ভিতৰত তেওঁলোকে ৰাতি 3 তাৰিখৰ ৰাতি থাকিলে আৰু 4 তাৰিখে যোৱাকালি সন্ধিয়া তেওঁলোকক মানে মাক দেউতাকে ছোৱালীজনীক ৰিকভাৰ কৰিলে আৰু আমাক আজি ৰাতিপুৱা ইনফৰ্ম কৰিছে। এতিয়া ছোৱালীজনী মেডিকেল ট্ৰিটমেণ্ট চলি আছে, অলৰেডি মেডিকেলত আছে ছোৱালীজনী। আছিলে ভাইজান আলী, আছিলে ভাইজান আলী, কিলৈ আনিছিলে ছোৱালীজনী? মানে বৰ্তমান মানে মই গম পাই ভাজানে আনিছিলে বুলি কালি বাগানলৈ আনিছিলে। মই আমি সিমানখিনি আমি ধৰা পৰিছে যেতিয়া তেতিয়া আমি গম পাই বাগানলৈ আনিছে বুলি।
রঞ্জিত বড়া হত্যাকাণ্ডৰ মূল অভিযুক্ত হাজৰ শাহ আলম তালুকদাৰ গুৱাহাটীৰ এক্সেল একাডেমীৰ মালিক হৈছে শাহ আলম। বৃদ্ধ দম্পতীৰ ঘৰত শাহ আলমে ভাড়াত খুলিছিল শিক্ষানুষ্ঠানখন। বৃদ্ধ দম্পতীক ভয় ভাবুকিও দি আহিছিল শাহ আলমে। গুৱাহাটীৰ বতাগুলিত ভাড়াঘৰত আছিল শাহ আলম। শাহ আলমৰ বিৰুদ্ধে হাটগাঁও থানাত ৰুজু হৈ আছে গোচৰ। ইতিমধ্যে ৰঞ্জিত বৰা হত্যাকাণ্ডত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে শাহ আলম তালুকদাৰক। এইখন এক্সেল একাডেমী খুলি লৈছিল এহাল দম্পতীক ভয় ভাবুকিৰে। ভাড়ালৈ লৈ এই শিক্ষানুষ্ঠানখন চলাই গৈছিল আৰু এই শিক্ষানুষ্ঠানখনত চলাই সমান্তৰালকৈ কেইবাটাও সঞ্চালকৰ ডকাইতিকাণ্ডৰ নেতৃত্ব দিছিল এইজন শ্বাহ আলমে। আৰু এইজন শ্বাহ আলমৰ নেতৃত্বতে পৰিকল্পনা অনুসৰি সংঘটিত হৈছিল যোৱা 21 নৱেম্বৰত লোমহৰ্ষক হত্যাকাণ্ড, ৰঞ্জিত বৰাৰ হত্যাকাণ্ড। অৱশেষত কামৰূপ আৰক্ষী, মহানগৰ আৰক্ষী আৰু নলবাৰী আৰক্ষীয়ে যুটীয়া অভিযান চলাই মূল অভিযুক্ত শ্বাহ আলমক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। কি ক'ম, এতিয়া মানে এতিয়া চব এতিয়া মানে ইমান ডাঙৰ মাৰ্ডাৰ এজন আছে ঘৰতে সোমাগম গম নাপাওঁ। এতিয়া মানে এই কথাটো চিফ মিনিষ্টাৰ ছাৰে হস্তক্ষেপ কৰিব লাগে, স্কুলখন ইয়াৰ পৰা উলিয়াই দিব লাগে, সেইটোৱে বিচাৰিছোঁ। মানে ইমান আমি জোৰ কৰিলোঁ, বহুত কেইখন এগ্ৰিমেণ্ট লিখি লিখি দিলোঁ, তেওঁ চহী নকৰে, এগ্ৰিমেণ্ট নকৰোঁ বুলিয়েই নকৰে তেওঁ মানে কৈছে হ'ব মইতো অহা মাহত যামে, মই 3 মাহৰ পিছত গৈ আছোঁ বাইদেউ, আপোনালোকে একদম এগ্ৰিমেণ্ট আমিও সেই তেনেকৈ তেনেকৈ আমাক মানে টুপি পিন্ধাই আছে সি। আমিতো যোৱা বছৰৰ পৰা গাৰ্জেনবিলাকক কৈ আছোঁ আপোনালোকে চিন্তা কৰি পেলাই দিব, ই কিন্তু আমাক ভাড়াও নিদিয়ে, কেতিয়া আমি এভেকশ্যন কৰি উলিয়াই দিওঁ ঠিক নাই তেনেকৈ বুলি গাৰ্জেনবিলাকক ক'লে সি তাৰমানে একদম কৈছে তহঁতক চাই ল'ম, তহঁতক কোনে কৈছে এনেকৈ মানে আমাকহে মানে হেৰি কৰে, মানে কিয় কবি গাৰ্জেনক কিয় কবি, আমি কম নহয় আমি যাম, আমি যেতিয়া যাম তেতিয়া যাম এনেকৈ কয়। আজি এমাহ ডেৰমাহ মানৰ আগতেও ধমকি দিছে এই গাৰ্জেনক, কৈছোঁ আপোনালোকে ইয়াতে দিছে কিন্তু ইয়াৰ পিছত যদি দিয়ে চিন্তা কৰি দিব, আমাক পিছত দুখ নধৰিব এনেকৈ বুলি কৈছিলোঁ। মানে মাহঁতলৈ ভয় লাগে আৰু, এতিয়াতো বয়স হৈছে, অকলে অকলে থাকে, এইটোতো আমি আগৰ পৰাই লাগি আছো ঘৰটো খালী কৰিব লাগে বুলি বিচাৰিছোঁ আৰু ঘৰটো খালী হৈ যাওক যে। যোৱা 30 জানুৱাৰীত এক্সেল একাডেমীলৈ আহিছিল শ্বাহ আলম। ইয়াৰ পিছতে 31 জানুৱাৰীত মুকালমুৱাত ডকাইতি সংঘটিত কৰিছিল শ্বাহ আলমৰ গেংটোৱে। চি চি কেমেৰাত বন্দী হৈছে বিদ্যালয়লৈ অহাৰ দৃশ্য। এক্সেল একাডেমীৰ কথা ইতিমধ্যে আমি জনাইছোঁ। এহাল দম্পতীৰ ঘৰত এনেদৰে ভাড়া লৈ এক্সেল একাডেমী খুলিছিল য'ত 13 লাখ টকা এতিয়াও দিবলৈ বাকী আছে। আৰু আমাৰ হাতলৈ অহা কিছু দৃশ্য এই মুহূৰ্তত দেখুৱাইছোঁ। এয়া 30 জানুৱাৰীৰ দৃশ্য, চি চি কেমেৰাত বন্দী হোৱা দৃশ্য, এক্সেল একাডেমীত সংযুক্ত থকা চি চি কেমেৰাত বন্দী হোৱা দৃশ্য। তেওঁ আহিছিল এক্সেল একাডেমীলৈ, এয়া 30 জানুৱাৰীত অহা দৃশ্য বন্দী হৈছিল। আৰু তাৰ পিছদিনাই অৰ্থাৎ 31 জানুৱাৰীত মুকালমুৱাত সংঘটিত হৈছিল এটা চাঞ্চল্যকৰ ডকাইতিকাণ্ড। মুকালমুৱাত ডকাইতি সংঘটিত কৰিছিল শ্বাহ আলমৰ গেংটোৱে। এয়া 30 জানুৱাৰীত চি চি কেমেৰাত বন্দী হোৱা বিদ্যালয়লৈ অহা দৃশ্য শ্বাহ আলমৰ। শ্বাহ আলম তালুকদাৰৰ কুকীৰ্তি ফাদিল হৈছে এটাৰ পিছত আনটো। ৰঞ্জিত বৰা হত্যাকাণ্ডৰ মূল অভিযুক্ত শ্বাহ আলম তালুকদাৰ, আমি জনাইছোঁ ইয়াৰ পূৰ্বে কেনেকুৱা ধৰণৰ ঘটনাত জড়িত আছিল এইজন শ্বাহ আলম। 2019 চনত পাঞ্জাবাৰীত লৈছিল এটা ভাড়াঘৰ, ভৰত দাস আৰু বিউটি দাসৰ ঘৰ লৈছিল ভাড়ালৈ আৰু খুলিছিল এক্সেল একাডেমী নামৰ এইখন শিক্ষানুষ্ঠান। বিদ্যালয়ৰ নামত হোৱা চুক্তিৰ বাবে বাৰে বাৰে ভংগ কৰিছিল শ্বাহ আলমে। 13 লাখ টকা ভাড়া দিবলৈ এতিয়াও বাকী আছে শ্বাহ আলমৰ। ঘৰটো 2টা মহলা বিদ্যালয় হিচাপে ভাড়া দিছিল দাস দম্পতীয়ে। 3বাৰ দাস দম্পতীয়ে ঘৰ খালী কৰিবলৈ নিৰ্দেশ দিছিল। ঘৰ খালী নকৰাত হাটগাঁও থানাত দাখিল কৰিছিল এজাহাৰ। এজাহাৰ দিয়াৰ পাছতো কোনো ব্যৱস্থা লোৱা নাছিল আৰক্ষীয়ে। ঘৰ খালী কৰোৱাবৰ বাবে মুখ্যমন্ত্ৰীকো সাক্ষাৎ কৰিছিল দম্পতীয়ে। শ্বাহ আলমক গ্ৰেপ্তাৰ কৰাৰ পিছতো সোম আৰু মঙলবাৰে বন্ধ দিয়া হৈছে শিক্ষানুষ্ঠানখন। মঙলবাৰে বিদ্যালয়খনলৈ আহিছিল শ্বাহ আলম তালুকদাৰ। আৰু এই ৰঞ্জিত বৰা হত্যাকাণ্ডত জড়িত এই গেং অফ ছিক্সৰ আছে বহু কোলা উদ্ধায়।
কেইবাটাও ডকাইতি কাণ্ডত জড়িত গ্যাং অফ সিক্স 2022 চনত পল্টন বজাৰত লুটিছিল 3 লাখ টকা 2019 চনত হাটগাঁৱত 40 লাখ টকাৰ অলংকাৰ লুট 2022ৰ 5 ডিচেম্বৰত গ্যাং অফ সিক্সে চাংচাৰীত লুটিছিল 31 লাখ টকা আৰক্ষীৰ পোচাক পিন্ধি চাংচাৰীত লুটিছিল 31 লাখ টকা সংবাদমেলত এই কথা সদৰি কৰে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই ২০২২ চনৰ ১৯ জানুৱাৰীত পল্টন বজাৰৰ বেংক অৱ বৰোদাৰ সন্মুখত পদ্মজা গেছ এজেঞ্চিৰ কৰ্মচাৰীৰ পৰা 3,04,000 টকা লুট কৰিছিল 2019 চনৰ ২১ ফেব্ৰুৱাৰীত হাটগাঁৱত এজন লোকক বাট আগুচি ধৰি 40 লাখ টকাৰ সোণৰূপৰ অলংকাৰ লুটিছিল 2023 চনৰ ৩১ জানুৱাৰীত মুকালমুৱাৰ নলবাৰীত এই লুটপাট চলাইছিল আমিৰ আলী প্ৰধানী নামৰ এজন লোকৰ পৰা দোকানৰ পৰা 11 লাখ টকা লুট কৰিছিল 2022 চনৰ ৫ ডিচেম্বৰত চাংচাৰীৰ পৰা বলেৰো গাড়ীৰে গৈ থকা অৱস্থাত এজন ব্যৱসায়ীৰ পৰা লুটিছিল 31 লাখ টকা আৰু বাল্য বিবাহক লৈ এইখিনি মুহূৰ্তত আঙুৰলতা ডেকাই বিজেপি নেত্ৰী আঙুৰলতা ডেকাই এক সংবাদমেল সম্বোধন কৰিছে আমি আগবঢ়াম এই সংবাদমেলৰ পোনপটীয়া সম্প্ৰচাৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া দেবে এই গোটেই বিষয়টো প্রায় এমাহ দুমাহ এটা খুব সুন্দরকে সূক্ষ্মভাবে পর্যালোচনা করে এই বিষয়টো কেনেকে মানে বিরোধ করব পারি বা নাইকিয়া করব পারি এটা খুব সুন্দর সিদ্ধান্ত গ্রহণ করে আমি জানো যে এনেকুৱা ধৰণৰ সিদ্ধান্ত হ'লে বহুত কিছুমান ডাঙৰ ইয়াৰ উপৰিও ভাল বেয়া কিছুমান আহি যায় তথাপিতো এই সিদ্ধান্ত এটা গ্ৰহণ কৰিলে আৰু আমি প্ৰত্যেকেই এই কথাটো অনুভৱ কৰোঁ যে এগৰাকী মহিলা যেতিয়ালৈকে শৈক্ষিকভাৱে সামাজিকভাৱে শাৰীৰিকভাৱে মানসিকভাৱে যেতিয়ালৈকে শক্তিশালী নহয় মানে পূৰ্ণপ্ৰাপ্তি যেতিয়ালৈকে নহয় তেতিয়ালৈকে হয়তো আমাৰ তেওঁ হয়তো যিবিলাক বস্তু প্ৰাকৃতিকভাৱে পাব লাগে বা বিয়া হয় বা সন্তানটো জন্ম দিয়ে বা সেই সন্তান আমি সমাজ ভৱিষ্যতৰ বুলি কওঁ সন্তানক গতিকে সেই অপ্ৰাপ্তিত থাকে গতিকে আজি আমি সংখ্যাবিলাক ইতিমধ্যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে দিছে যে আটাইতকৈ ভয়াৱহ হৈছে ইয়াতে যে নৱজাতকৰ মৃত্যুৰ সংখ্যা বাঢ়ি গৈছে বা প্ৰসূতিৰ মৃত্যুৰ সংখ্যা বাঢ়ি গৈছে গতিকে এই ধৰণৰ যিখিনি পৰিৱেশ আছে মই আজি আহি থাকোঁতে ইয়াতে দুটা ফোনত মই এটা সংখ্যা পাইছিলোঁ যে যোৱা আমাৰ 2022 চনৰ গোটেই বছৰটোৰ সমগ্ৰ অসমত আপোনাৰ প্ৰায় 1,04,264 কেছ মানে এনেকুৱা হৈছে যে 13ৰ পৰা ১৯ বছৰ বয়সত কিশোৰী গৰ্ভৱতী হৈছে আৰু যোৱাকালিলৈকে অৰ্থাৎ 1 তাৰিখৰ পৰা এই আমাৰ যোৱা মাহত 1 তাৰিখলৈ মৰিগাঁৱত কেৱল চিভিল হস্পিটেলত আপোনাৰ এই 35 ডেইজত 13ৰ পৰা ১৯ বছৰ বয়সলৈকে আপোনাৰ 77টা মানে কেছ আহিছে গতিকে আমাৰ মাহত যদি এনেকুৱা ধৰণৰ যদি কেছ আহে মাত্ৰ এখন জিলাত বা এখন হস্পিটেলত যদি আহে মই ভাবোঁ যে এইটো কিমান ডাঙৰ এটা আমাৰ কাৰণে প্ৰত্যাহ্বান গতিকে আমি সদায় কৈ থাকোঁ ভাৰতবৰ্ষখন শক্তিশালী কৰিব লাগিব অসমখন আমি শক্তিশালী কৰিব লাগিব কিন্তু আমাৰ যদি ইয়াতে যদি মহিলাসকলেই যদি স্বাস্থ্যৰ ফালৰ পৰা যদি দুৰ্বল হয় যদি তেখেতে মানসিকভাৱে যদি প্ৰস্তুত নহয় তেওঁ যিটো সন্তান তেওঁ জন্ম দিয়ে সেই সন্তান যদি সুস্থ নহয় গতিকে মই ভাবোঁ যে আমি সেই স্তৰলৈকে কেতিয়াও যাব নোৱাৰোঁ আমি যিমানেই লাগিলে ডিজিটেল ইণ্ডিয়াৰ কথা নকওঁ কেলে বা বিভিন্ন ধৰণৰ কথা নকওঁ কেলে গতিকে এনেকুৱা ধৰণৰ এটা সিদ্ধান্ত গ্ৰহণ কৰাৰ বাবে আমি সমগ্ৰ মহিলাৰ ফালৰ পৰা মুখ্যমন্ত্ৰী মহোদয়ক কৃতজ্ঞতা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ যিটো এই অভিযান আছে এই অভিযানটোক আমি আগলৈও পূৰ্ণ সমৰ্থন দি যাম গতিকে মই আজি তেখেতক বা আমাৰ সকলো ফালৰ পৰা আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু আশা ৰাখিছোঁ যে আমিও হয়তো ক'ৰবাত ক'ৰবাত এই বিষয়বিলাকত আবেগো আহি যায় দুখো লাগে চাগে কিন্তু আমি সেইফালে চালে নহ'ব ভৱিষ্যতটো সুৰক্ষাৰ স্বাৰ্থত মুখ্যমন্ত্ৰী মহোদয়ে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে সমাজখনৰ সুৰক্ষাৰ স্বাৰ্থত এটা সিদ্ধান্ত গ্ৰহণ কৰিছে আমি মহিলাসকলৰ সুৰক্ষাৰ কাৰণে এই সিদ্ধান্ত গ্ৰহণ কৰিছে গতিকে আমি সকলোৱে সহায় সহযোগ কৰিব লাগে সেয়া বিৰোধী হওক
মানে আমাৰ শাসক হওক দল সংগঠন হওক সকলোৱে এই বিষয়টোত সহায় সহযোগ কৰিব লাগে যাতে এই বিষয়টো আমি তীব্ৰতাৰে লৈ যাব পাৰোঁ ৰাইজৰ মাজত। আৰু আজি এনেকুৱা ধৰণৰ এটা বিষয় আহিছে, আজি হয়তো ক'ৰবাত তিতা মিঠা থাকিব পাৰে কিন্তু ভৱিষ্যতটো মিঠা হোৱাৰ স্বাৰ্থতে এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। গতিকে মই মহিলা হিচাপে, মাতৃ হিচাপে, ভগ্নী হিচাপে এই বিষয়টো সকলোৱে যাতে খুব সুন্দৰভাৱে গ্ৰহণ কৰি সহায় সহযোগিতা কৰে। আৰু মুখ্যমন্ত্ৰী মহোদয় পুনৰবাৰ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আপোনালোকৰ মাধ্যমেদি। আজিলৈকে পোৱা নাই বা স্বাস্থ্য সেৱা সঞ্চালকালয় যেনেধৰণৰ তাত তথ্য মজুত থাকে তাৰপিছতো এনেকুৱা ধৰণৰ ঘটনা ঘটি থকাটো হয়। এই এনেকুৱা ধৰণৰ ঘটনাবিলাক ঘটি আছিল কাৰণ 2012 চনতে এই পস্কো আইনখন প্ৰণয়ন হৈছিলে। গতিকে যা হওক, আৰু মুখ্যমন্ত্ৰী মহোদয় ইতিমধ্যে তেখেতৰ বক্তব্যত আমি পাইছোঁৱেই যে তেখেতে বহুদিনৰ পৰা এই বিষয়টো মানে সূক্ষ্মভাৱে পৰ্যালোচনা কৰাৰ পিছতে এই সিদ্ধান্তটো গ্ৰহণ কৰিছে। অৰ্থাৎ তেখেতৰ নলেজতো আছিলে কিন্তু বিষয়টো হৈছে যে সম্পূৰ্ণৰূপে যেতিয়ালৈকে তথ্যখিনি আহৰণ নহয় তেখেতেও সেইকাৰণে আগবঢ়া নাছিল। যেতিয়া সম্পূৰ্ণৰূপে তথ্যটো আহিল বা এই বিষয়টো আহিল গতিকে পৰ্যালোচনা কৰাৰ পিছত এই সিদ্ধান্তটো গ্ৰহণ কৰিছে। গতিকে মই ভাবোঁ যে যিয়ে নহওক এই সিদ্ধান্তটো গ্ৰহণ কৰিছে, বৰ্তমানৰ পৰা আমি চাব লাগিব যে ভৱিষ্যতটো যাতে সুৰক্ষিত হয়। দৰিদ্ৰতা নিৰ্মূল আৰু স্ত্ৰী শিক্ষাৰ প্ৰচাৰ আৰু প্ৰসাৰ হ'বই লাগিব, তেনে ক্ষেত্ৰত আঙুলতা ডেকা বা মহিলা মৰ্চা কেনেধৰণে আগবাঢ়িব? চাওক, মই বিশেষকৈ মহিলা মৰ্চাত থাকিও বা এগৰাকী মহিলা হিচাপেও ব্যক্তিগতভাৱেও মই এইটো সদায় এই কথাটো কৈ আহোঁ যে আমাৰ বেলেগ যি নহ'লেও মহিলাসকলে মানে ছোৱালীবিলাকে স্বাৱলম্বী হোৱাৰ পিছত বিবাহত বহিব লাগে স্বাৱলম্বিতাৰ ক্ষেত্ৰত। গতিকে আপুনি যিটো মহিলাৰ আমাৰ দৰিদ্ৰতা এই কথাটো উল্লেখ কৰিছে, গতিকে এই স্বাৱলম্বিতাৰ ক্ষেত্ৰত আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বিভিন্ন ধৰণৰ আঁচনি ইয়াতে ইতিমধ্যেই দিছে। গতিকে মই ভাবোঁ যে প্ৰত্যেকগৰাকী, আজি অৰুণোদয়ৰ কথা মই নকওঁ কিন্তু আত্মসহায়ক গোটৰ জৰিয়তে বহুত মহিলা আমাৰ ইতিমধ্যেই স্বাৱলম্বী হৈছে বা হৈ আছে এতিয়াও। গতিকে মই ভাবোঁ যে এই ক্ষেত্ৰত আমাৰ চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব আৰু তাৰ লগতে কিন্তু সামগ্ৰিকভাৱে নিজৰো ইয়াত অংশগ্ৰহণ লাগিব। আমি নাজানো কিন্তু শিকাৰ এটা আগ্ৰহ লাগিব। আৰু বিভিন্ন ধৰণৰ আজিকালি এনেকুৱা ধৰণৰ কেৱল চৰকাৰৰ এইটো কথাও কওঁ যে কেৱল চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰি পেলাই থকাটোও নিবিচাৰোঁ যিকোনো মহিলা, যে নিজেও অকণমান নিজৰো আগ্ৰহ লাগিব যে মই চৰকাৰক যদি আজি অৰুণোদয় পাম বুলি আশা ৰাখিয়ে যদি মই জীৱনটো তেনেকৈ পেলাই থৈ দিওঁ, গতিকে কৰ্ম কৰক আৰু ভগৱানে সকলোকে প্ৰতিভা দিছে, প্ৰতিভা বিকশিত কৰাৰ পথ আছে, মঞ্চ আছে, চৰকাৰে বিভিন্ন সময়ত দি আছে, চৰকাৰে নিজৰটো দিয়ে থাকিব কিন্তু আমিও সেই পথটো বা সেই মঞ্চখন আমি চাব লাগিব। আৰু দ্বিতীয় কুৱেশ্যনটো আৰু শিক্ষাৰ ক্ষেত্ৰত আচলতে এতিয়াতো আপুনি জানে মাননীয় মুখ্যমন্ত্ৰী মহোদয় তেখেত যেতিয়া আমাৰ হেৰি আছিলে শিক্ষামন্ত্ৰী আছিলে যোৱা বছৰ, তেতিয়াই তেখেতসকলে আমাৰ বিশেষকৈ যিবিলাক একদম ভিতৰুৱা অঞ্চল আছে সেই ভিতৰুৱা অঞ্চলবিলাকৰ শিক্ষা ব্যৱস্থাটো যাতে আৰু বেছি ভাল হয়, আপোনাৰ 11খনকৈ উইমেন কলেজ প্ৰতিষ্ঠা মানে ইতিমধ্যে কাম চলি আছে, গতিকে তেখেতে সেইখিনি কৰি ল'ব। এই প্ৰসংগত যদি কিবা কুৱেশ্যন আছে কৰিলে ভাল হয়। চাওক, সেইটো এতিয়া মই ভবা নাই যে প্ৰশাসনৰ কি আছিলে কি নাই। মই ভাবিছোঁ যে বৰ্তমানটো প্ৰেজেণ্টটো চিন্তা কৰি আছোঁ আৰু প্ৰেজেণ্টটো ইমান গভীৰভাৱে চিন্তা কৰিছোঁ যাতে ভৱিষ্যতটো যাতে সুৰক্ষিত হয়। যি আছিলে যেনেকুৱাই যি নাছিলে বৰ্তমান মুখ্যমন্ত্ৰী মহোদয়ে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে, সেই সিদ্ধান্তটোক আমি কেনেকৈ বৰ্তমান সময়ত মানে কাৰ্যকৰী হোৱাৰ ক্ষেত্ৰত প্ৰত্যেকেই সহায় সহযোগ কৰিব পাৰোঁ, কেনেকৈ ভৱিষ্যতটো আমাৰ সুৰক্ষিত কৰিব পাৰোঁ সেই দিশত চিন্তা কৰি আছোঁ বা সেই দিশত সকলোৱে চিন্তা কৰাটো ভাল। ইছমাইল ইছমাইল হুছেইন তেওঁ এটা ফেচবুকতে এটা বিশেষ লেখা এটা লিখিছে, লগত এখন কাগজ তেওঁ দিছে, সনাতন ধৰ্মৰে কোন কোন আছিলে কি আছিলে তেনেকুৱা সেইবিলাক বুজি পাইছোঁ। সেইবিলাক এতিয়া এই সময়খিনিত মই ভাবোঁ যে গ্ৰহণযোগ্যতা নাই, এইটোতো মই ভাবোঁ যে ধৰ্মৰ বিভাজন টাইপ এনেকুৱা ধৰণৰহে কিবা অলপ কৰি থকাৰ নিচিনা লাগে। গতিকে যা হওক, এই সেইবিলাক প্ৰশ্ন উত্তৰ নাই যে আজিৰ পৰা 200 বছৰ আগত কি হৈছিল, 500 বছৰ আগত কি হৈছিল, সেইটো আজিৰ এটা মই ভাবোঁ যে অৰ্থহীন প্ৰশ্ন, যাৰ কাম নাইকিয়া তেনেকুৱা ধৰণৰ প্ৰশ্ন কৰিব বা সেই ধৰণৰ পোষ্ট কৰিব। মই ভাবোঁ যে বৰ্তমানটো কিবা এটা আহিছে, এটা ভাল চিন্তা কৰিছে, ভাল বুলিতো চবেই কৈ আছে আজিৰ দিনত,
কোনজন বিরোধীয়ে কৈছে চাব আপুনি যিমানবিলাক বাইট দিয়েছে বিরোধীয়ে হওক বা কাৰোবাৰ যদি ভালো লগা নাই তেওঁ প্ৰথম বাক্যটোৱে কি কয় যে বাল্য বিবাহ বিৰোধটো মানে এনেকুৱা এটা কাম হ'ব লাগে আমি সমৰ্থন কৰিছোঁ কিন্তু তাৰ সন্মুখত মুখ্যমন্ত্ৰী শব্দটো নকয় ক'ৰবাত তেওঁৰ হয়তো ইগো আছে বা তেওঁ বিৰোধী হয় কিন্তু সেই বস্তুটোক ছাপৰ্টটোতো কৰিছে সেই ছাপৰ্টটো কৰা মানে কি যে সামগ্ৰিকভাৱে তেওঁ সকলোখিনি ছাপৰ্ট কৰিছে তাৰপিছত তেওঁৰ ব্যক্তিগত এজেণ্ডা তেওঁ নিজে জাহিৰ কৰে গতিকে মই ভাবিছোঁ এইবিলাক চব তেওঁলোকৰ নিজৰ নিজৰ ব্যক্তিগত এজেণ্ডা প্ৰথম বাক্যটো আপুনি তেওঁ নিশ্চয় চাব যে আমি অঁ এই বস্তুটো ভাল সিদ্ধান্তই লৈছে এনেকেই ক'ব প্ৰথম বাক্যটো নহয় চাওক এতিয়া চাওক আপুনি আপোনাৰ ক'ব নোৱাৰে কিবা হৈছেনে হোৱা নাই যদি বাচ্চা আছে আপুনি গম পাব নাই হোৱা অঁ তেতিয়ালৈ গম বুজি নাপাব তো বাচ্চাটোৱে মোৰ মোৰ ছোৱালীজনীয়ে মানে স্কুলত যেতিয়া যাবলৈ লৈ মানে হেৰি কৰোঁ সেইখিনি সময়ত প্ৰথম একমাহমান ঠিকছে কান্দিছিলে বাগৰি বাগৰি কান্দে নাযায় সেইবুলি মই তাইক কি মানে তাই একদম বাগৰি বাগৰি কান্দিছে দুদিনমান খুন্দাও খাইছে সেইকাৰণে সেই সেই ভয়তে মই কি তাইক স্কুলত নিনিম নেকি তাইক নিনিম নেকি মই তাইৰ ভৱিষ্যতটো নাই যিগৰাকী মুখ্যমন্ত্ৰীয়ে মই এটা কথা বস্তু এই বস্তুটো ক'ব নোৱাৰোঁ গভীৰতালৈ কিয় যোৱা নহয় যিগৰাকী মুখ্যমন্ত্ৰীয়ে যোৱা বছৰৰ পৰা কৈছে নেকি মাতৃ পিতৃ বন্দনা যিগৰাকী মুখ্যমন্ত্ৰীয়ে পিতৃ মাতৃ কোনোবাই যদি সন্তানে তেওঁক যদি ভালকৈ চোৱা নাই চাকৰি কৰি বাহিৰত আছে বা পিতৃ মাতৃক অৱহেলা কৰিছে বৃদ্ধাশ্ৰমত পঠিয়াইছে সেই পিতৃ মাতৃৰ কথা যদি ইমান সূক্ষ্মভাৱে চিন্তা কৰি বিষয়া কৰ্মচাৰীসকলৰ কাৰণে দুটা দিন চিন্তা যদি কৰিব পাৰে মুখ্যমন্ত্ৰী মহোদয় মই নাভাবোঁ যে এই বিষয়বিলাক চিন্তা নকৰিব আৰু কিবা এটা ভাল ফল পাবৰ কাৰণে কিবা এটাতো ক'ৰবাতোতো থাকিব সেইটো হজম কৰিব পাৰিব লাগিব কাৰণ এইটো আমাৰ সুৰক্ষাৰ কাৰণে কৰা হৈছে ৰাজু তেখেতৰ আপুনি যিটো প্ৰশ্ন কৰিছে ইতিমধ্যে আপুনি চাগে মুখ্যমন্ত্ৰীৰ প্ৰেছ মিটটো ভালকৈ ফ'ল' কৰা নাই মুখ্যমন্ত্ৰীয়ে প্ৰথম প্ৰেছ মিটতে স্পষ্টভাৱে কৈছিল যিসকল মহিলা সঁচাকৈ তেওঁলোকক সাহাৰ্যৰ প্ৰয়োজন হ'ব সহযোগৰ প্ৰয়োজন হ'ব তেওঁলোকে অৰুণোদয় স্কীম নাই কথাটো শুনি লওক তেওঁলোকে অৰুণোদয় পাব চাউল ফ্ৰী পাব গতিকে এগৰাকী মহিলা তেওঁ অৰুণোদয় পাব তেওঁ চাউল ফ্ৰী পাব অন্য যিখিনি ছাপৰ্ট লাগে লিগেল ছাপৰ্ট লাগে এডমিনিষ্ট্ৰেটিভ ছাপৰ্ট লাগে থানা বা ব্লক লেভেলৰ পৰা তেওঁলোকক ছাপৰ্ট কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে নিৰ্দেশ দিছে গতিকে মই নাভাবোঁ বিৰোধীয়ে চাব ইতিমধ্যে আমাৰ মাননীয় সভানেত্ৰীয়ে এইটো কথা কৈছে যে বিৰোধীয়ে প্ৰথম বাক্যটো কি কয় আমি বাল্য বিবাহৰ বিৰোধ কৰা নাই তেওঁলোকে সেইটো এই গোটেই অভিযানটোৰ বিৰোধ কৰা নাই বুলি কৈ তাৰপিছত তেওঁলোকে কয় বিৰোধ চাওক আমি আজি আশা কৰিম নেকি কংগ্ৰেছে আমাৰ সমৰ্থনত ক'ব মুখ্যমন্ত্ৰীৰ সমৰ্থনত বা ইউ ডি এফে আমাৰ সমৰ্থনত ক'ব এইটোতো আমি আশা কৰিব নোৱাৰোঁ নকৰে আমিও নকৰোঁ তেওঁলোকক সমৰ্থন গতিকে সেইটো থাকিবই কিন্তু মূল বিষয় হ'ল যে সমাজ সংস্কাৰ আৰু সমাজক শক্তিশালী কৰা সবলীকৰণ কৰা সেই বিষয়টোত সকলো কিন্তু গোটেই সমাজ একমত হিন্দু মুছলিম বুলি কথা নাই ইয়াত হিন্দু সমাজো একমত মুছলমান সমাজো একমত গতিকে সেইটো বস্তুকে আগবঢ়াই লৈ যাব লাগে ক'ৰবাত নহয় ক'ৰবাত আমি প্ৰথমবাৰৰ বাবে এটা সিদ্ধান্তত উপনীত হৈছোঁ যে এইটো শেষ কৰিব লাগে সেই সিদ্ধান্তটোক আমি আগবঢ়াই লৈ যাব লাগে ৰাজু কিবা কৈছে আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড